बिहीबार गुवाहाटी स्थित पीडब्ल्यूडी ट्रेनिंग सेंटर में आयोजित एउटा समारोह में आक्सू का पूर्व सभापति तथा लोकप्रिय नेता प्रेम तामाङ लगायत धेरै जना गोर्खा नेता भाजपा में सामिल भएका छन्। आज यही जोगदान कार्यसूची मध्यमनी विशेष भावे आम सकते जानूरतम जनगोषी शक्तिशाली जनगोषी गोर्खा जनगोषी ये गोर्खा जनगोषी जुगे मातृ विभिन्न समस्या सेवा आगे अहा गोर्खा छात्र संथार सम्मानीय सभापति प्रेम तामाङ नेतृत्व एटी बृह दले आज आनुष्ठानिक भारतीय जनता पार्टी दलर आदर्श प्रति आकृष्ट हो आनुष्ठानिक जोगदान आगे आम प्रेम तामाङके प्रमुखे सको नतुन नवागत आदरणी जानसो और जोगदान कार्यसूची आरम्भ विचार प्रथम आम मंच आमंत्रण जानसो गोर्खा छात्र संथा शक्तिशाली विगत समय नेतृत्व प्रदान करल आसाम गोर्खा स्टूडेंट्स यूनियन सभापति तखेर निजा बसगृह चराइदेव जिला श्रीजुत प्रेम तामाङ डांगरिया प्रेम तामाङ डांगरिया आम मंच आदरि माननीय मुख्यमंत्री महोदय माननीय राज्य सभापति महोदय माननीय नेता सम्पाद महोदय आनुष्ठानिक आज दल आदरणी जानव दल आनुष्ठानिक आदरणी जाना श्रीजुत प्रेम तामाङ सदौम गोर्खा छात्र संस्थार सभापति तथा विगत समय जतियों जीवन सेवा आगे तहत आनुष्ठानिक आज आम दल आदरणी जाना यार पीछते आम आदरणी जाना श्री कृष्ण भुजेल इमध्ये असम गोर्खा सम्मेलन का कार्यकारी अध्यक्ष कृष्ण भुजेल आक्सू का सांगठनिक सचिव संजीव खड़का छेत्री लोकप्रिय गायक तिलक नेवार लगायत आक्सू तथा असम गोर्खा सम्मेलन का जिला स्तरीय नेताहरू पनि सामेल छन्। असम का मुख्यमंत्री सर्वानंद सोनोवाल नेडा संयोजक तथा असम सरकार का मंत्री डाक्टर हिमंत विश्व शर्मा प्रदेश भाजपा अध्यक्ष रंजित दास लगायत धेरै भाजपा नेताहरूको उपस्थितिमा तामाङ लगायत यी नेताहरू भाजपामा सामेल भएका हुन्। ভারতীয় জনতা পার্টি অসম প্রদেশের মাননীয় সভাপতি রঞ্জিত কুমার দাস ডাঙরিয়া নেডার কনভেনর অসম সরকার মাননীয় বিত্ত স্বাস্থ্য গড়কাপ্তানীয় শিক্ষা বিভাগের মন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া ভারতীয় জনতা পার্টির অসম প্রদেশের সাংগঠনিক সাধারণ সম্পাদক ফণীন্দ্রনাথ শর্মা ডাঙরিয়া আজি কিছু সময় আগতে সতীর্থসকলক লগত লৈ ভারতীয় জনতা পার্টির যোগদান করা অসমৰ গোর্খা জনগোষ্ঠীর অন্যতম বলিষ্ঠ নেতা সদৌ অসম গোর্খা ছাত্র সংস্থার প্রাক্তন সভাপতি প্রেম তামাং ডাঙরিয়া প্রম সদার তেখেতর সতীর্থ সকল আর আজি সভাত উপস্থিত থাকা মোর সতীর্থ বিধায়ক সকল
আৰু নিকায় নিগমৰ অধ্যক্ষ উপাধ্যক্ষসকল, ভাৰতীয় জনতা পাৰ্টীৰ ৰাজ্যিক সমিতিৰ মুখপাত্ৰসকল আৰু প্ৰিয় সতীৰ্থ সহকৰ্মীসকল, জয় জয়তী। আজি সুবখনত সমবেত হোৱা আপোনালোক সকলোৰে প্ৰতি মই মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু প্ৰেম তামাঙৰ লগতে তেখেতৰ সতীৰ্থসকলক ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰাৰ বাবে আন্তৰিক অভিনন্দন জ্ঞাপন কৰিছোঁ। ভাৰতীয় জনতা পাৰ্টী বিশ্বৰ সৰ্ববৃহৎ পাৰ্টী হিচাপে চিহ্নিত, গতিকে এই দলত আজি যোগদান কৰি আমাৰ গোৰ্খা জনগোষ্ঠীৰ প্ৰেম তামাঙৰ লগতে তেখেতৰ সতীৰ্থসকলে আগন্তুক দিনত অসমৰ বৰাক ব্ৰহ্মপুত্ৰ পাহাৰ ভৈয়ামত বসবাস কৰা সকলো শ্ৰী ৰাইজৰ স্বাৰ্থত দৃঢ়তাৰে কাম কৰি ভাৰত ৰাষ্ট্ৰক বিশ্বৰ বুকুত শ্ৰেষ্ঠ ৰাষ্ট্ৰ হিচাপে মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত গঢ় দিয়াৰ নিমিত্তে আমি সকলোৱে মিলি এই কামত দৃঢ়তাৰে আগুৱাই যাব লাগিব। আৰু মই ভাবোঁ তেনে লক্ষ্যৰে আজি আপোনালোকে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে, কাৰণ এই দলটোৱে জন্মলগ্নৰ পৰা মূল্যবোধৰ আধাৰত ৰাষ্ট্ৰ নিৰ্মাণ প্ৰক্ৰিয়াত ৰাষ্ট্ৰৰ স্বাৰ্থত সমৰ্পিত হৈ নিস্বাৰ্থভাৱে কাম কৰি আহিছে। গতিকে এই দলটোৱে সকলো জাতি জনগোষ্ঠী ভাষা ভাষী ধৰ্মৰ লোকক আস্থা আৰু বিশ্বাসত লৈ 1980 চনৰ পৰাই প্ৰতিষ্ঠাকালৰ পৰাই যি দৃঢ়তাৰে কাম কৰিছে ইয়াৰ ফলাফল ইতিমধ্যে ভাৰতবৰ্ষৰ জনগণে পাবলৈ সক্ষম হৈছে। গতিকে আজি অসমৰ বুকুতো বিজেপি নেতৃত্বাধীন মিত্ৰজোঁটৰ চৰকাৰখন কেৱল 4 বছৰৰ ভিতৰত যিখিনি উল্লেখযোগ্য সফলতা অৰ্জন কৰিলে ইয়াৰ অন্তৰালত অসমৰ বুকুত বসবাস কৰা সকলো জাতি জনগোষ্ঠীৰ সহযোগিতা, আন্তৰিকতা আৰু তেখেতসকলৰ সদিচ্ছা আৰু আশীৰ্বাদ নিহিত হৈ আছে। গতিকে মই বিশ্বাস ৰাখিছোঁ যে আজি আপোনালোকে এই দলত যোগদান কৰাৰ পাছত এই দলটোৰ পৰিয়ালটোৰ সৈতে আপোনালোকে সকলো সময়তে মিলা প্ৰীতিৰে কাম কৰিব। আৰু আপোনালোকে জানে যে বৰ্তমান চৰকাৰখনে মাননীয় নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ সাৰ্বজনীন নীতি আধাৰত সবকা সাথ সবকা বিকাশ সবকা বিশ্বাস নীতিৰ দ্বাৰা পৰিচালিত হৈ সকলোৰে প্ৰতি সমমৰ্যাদা ৰাখি কাম কৰি আহিছে। গতিকে বিজেপি একমাত্ৰ চৰকাৰ যি চৰকাৰে সকলোকে আঁকোৱালি ল'ব পাৰে, যি চৰকাৰৰ উদাৰতা, যি চৰকাৰৰ সাৰ্বজনীন নীতিৰ বাবে আজি ভাৰতবৰ্ষৰ কোটি কোটি জনগণে সন্মান সহকাৰে জীয়াই থকাৰ অধিকাৰ ভোগ কৰিবলৈ সক্ষম হৈছে। গতিকে আজি মই বিশ্বাস ৰাখিছোঁ যে এই দলত যোগদান কৰি আপোনালোকে উচিত সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু এই দলৰ যোগেদিহে আপোনালোকে আগন্তুক দিনত সমগ্ৰ অসমৰ অন্যান্য জনগোষ্ঠীৰ লগতে গোৰ্খা জনগোষ্ঠীৰ যিবিলাক দীৰ্ঘদিনীয়া আশা আকাংক্ষা আছে সেই আশা আকাংক্ষা পূৰণ কৰাৰ বাবে আপোনালোকে এটা উচিত পথ আজি বাছি ল'বলৈ আপোনালোকে সক্ষম হৈছে। প্ৰেম তামাং ডাঙৰীয়াক আমি জানো বহুদিনৰ পৰাই তেখেতে গোৰ্খা জনগোষ্ঠীক সন্মুখৰ পৰা বলিষ্ঠতাৰ নেতৃত্ব দি আহিছে আৰু সেইবাবে তেখেতৰ ওপৰত গোৰ্খা জনগোষ্ঠীৰ অগাধ বিশ্বাস আৰু আস্থা আছে। সামন্তৰভাৱে প্ৰেম তামাঙে বৃহত্তৰ অসমীয়া জাতি গঠন প্ৰক্ৰিয়াটো অন্যান্য জাতি জনগোষ্ঠীৰ সৈতে গোৰ্খা জনগোষ্ঠীক একাকাৰ কৰাৰ নিমিত্তে যি ইতিবাচক দৃষ্টিভংগীৰে পদক্ষেপবিলাক গ্ৰহণ কৰি আহিছে এই কথাবিলাক অসমৰ ৰাইজে প্ৰত্যক্ষ কৰিছে। গতিকে সকলো শ্ৰেণীৰ মাজতেই গ্ৰহণযোগ্যতা থকা নেতা হিচাপে আজি প্ৰেম তামাঙৰ নেতৃত্বত যিসকল
ভারতীয় জনতা পার্টি যোগদান করেছে মানে তখন উত্তরোত্তর কামনা করছো আর মো দৃঢ় বিশ্বাস আপনাদেরকে এই দলটির যোগেদি আগন্তক দিনত জাতিটির বাবে দৃঢ়তার কাম করার সুযোগ লাভ করব আমার রাজ্যের সভাপতি রঞ্জিৎ কুমার দাস ডাঙরিয়ার আজি বলিষ্ঠ নেতৃত্বত ভারতীয় জনতার পার্টি অসম প্রদেশে এতালেকে প্রায় 42 লাখ সদস্য আজি অসমৰ বুকুত সৃষ্টি করলে সক্ষম হল আর দলটে ভাল কাম করার বাবে আজি অসমৰ রাইজ ভারতীয় জনতা পার্টির প্রতি বিশেষভাবে ধাউতি বৃদ্ধি করেছে এই দলটির প্রতি আস্থার বিশ্বাস বৃদ্ধি হয়েছে গতি আগন্তক দিনত আমি সকলে মিলি এইখন অসমক ভারতবর্ষের বুকুত এখন আদর্শ শক্তিশালী রাজ্য হিসেবে প্রতিষ্ঠা করব ইয়ার বাবে সকলে মিলি বহু কষ্ট স্বীকার করব একেলগে মিলাপ্রীতিয়ে কাম করব আর এই পরিবেশ জিয়াই রাখার বাবে বিজেপি নেতৃত্বাধীন মিত্রজোঁট সরকারখনে অসমত আর বিজেপি নেতৃত্বাধীন NDA সরকারখনে দিল্লীত দৃষ্টান্তমূলক পদক্ষেপ গ্রহণ করে কাম করার বাবে আজি বিভিন্ন বিরোধী দলসমূহে আমার বিরুদ্ধে অপপ্রচার চলালে ভুয়া প্রচার চলালে আজি কিন্তু ভারতবর্ষের জনগণে মাননীয় প্রধানমন্ত্রী নরেন্দ্র মোদী ডাঙরিয়ার উপর অগাধ আস্থার বিশ্বাস রাখিছে আর সকলে তেখেতর কাম কাজ বিলাক দেখি আজি আনন্দিত হয়েছে আর এই বিশ্বাস রাখিছে যে এইগারী মহান নেতার নেতৃত্বকে আমি আগন্তক দিনত বিশ্বজয় করবলে সক্ষম হম বিশ্বর শ্রেষ্ঠ রাষ্ট্র হিসেবে ভারতবর্ষ প্রতিষ্ঠা করার কামত আমি সফলতা অর্জন করব পারি গতি এইখানে আস্থা আর বিশ্বাস সকল শ্রেণী রাইজর পরা কম সময়ের ভিতর বুটুলি আর সকলের মাজত সমন্বয়ে ধারা শক্তিশালী রূপত বহাব পড়াটা এই সাধারণ কাম নহয় ইয়ার পূর্বতে ভারতবর্ষের বুকুত কোনো প্রধানমন্ত্রী এনে কাম করবলে সক্ষম হওয়া নাছিল যাই কি নাহক আপনালোক সকলো আমি সৌভাগ্যবান বিজেপিত কার্যনির্বাহ করার সুযোগ লাভ করেছো আর মাননীয় নরেন্দ্র মোদী ডাঙরিয়ার দলে আদর্শ নেতার নেতৃত্ব কাম করার আজি আমি এটা সুযোগ পাইছো এই সুযোগ সদ্ব্যবহার করব রাষ্ট্র নির্মাণের বাবে জাতি নির্মাণের বাবে গতি মানে আশা রাখি যে আগন্তক দিনত সেই দৃষ্টিভঙ্গীরে আপনাদের সকল সময়তে বুকুত শান্তি সম্প্রীতি ভাতৃত্ববোধ বন্ধুত্ব জিয়াই রাখার নিমিত্তে দৃঢ়তার কাম করে যাব আর আজির এই সভাত আমার রাজ্য সরকার বিত্তমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা ডাঙরিয়া আছে খন্তেক পাছতে তেখেতে আগন্তক দিনত অসম সরকার তরফের আমার যিখিনি পরিকল্পনা এই পরিকল্পনা সম্পর্কে তেখেতের বক্তব্যের যোগেদি আপনাদের উমান দিব আর মোৰ দৃঢ় বিশ্বাস যা 16-17 যান বাজেট অসম বিধানসভার মজিয়াত উপস্থাপন করা হয়েছে প্রত্যেকখন বাজেটে অসমের সকল শ্রেণীর রাইজক ন্যায় দিবলে সক্ষম হয়েছে মর্যাদা দিবলে সক্ষম হয়েছে আর সকলের মাজত উন্নয়নের বাতাবরণ সৃষ্টি করার সফলতা অর্জন করেছে গতি এইখানে বাজেট যা দিনবিলাকত সফলতার উপস্থাপন করে বাজেট সকল রাইজর আলাপ আলোচনা করে প্রস্তুত করে যে দক্ষতার এইখানে কাম করে আইছে তার বাবে মানে ধন্যবাদ জানাইছো আর অহাকালে আমার বাবে উল্লেখযোগ্য দিন হব অহাকালে আপনার আজ মানে বিতংভাবে কব নয় আপনাদের এইটাই বিশ্বাস রাখব যে যা দিনবিলাকত যে ধরনের বরাক ব্রহ্মপুত্র পাহাড় ভৈয়াম 33খন জেলার প্রতিটি জাতি জনগোষ্ঠীয় আগুয়াই যার নিমিত্তে যেবেশ যে বাতাবরণ পাবলে সক্ষম হয়েছিল যে সুবিধা পাবলে সক্ষম হয়েছিল সেই সুবিধাও এবার নিশ্চিতভাবে পাব গতি তেনে লক্ষ্যে সকলকে মর্যাদার সম্মান দিয়ে সকলের সমন্বয়ের বাজেট প্রস্তুত করা হয়েছে আগন্তক দিনত এই কথাখিনি আপনাদের বাজেট উপস্থাপন করার পর জানিবলে সক্ষম হব কেবল এটাই কথা কো যে আজি এই মুহূর্তত আমি সকলে এটি কথা মনত রাখব যে অসমৰ বুকুত অপপ্রচার চলায় অসমৰ শান্তি ভঙ্গ করার বাবে
বহুতে বহু ধৰণৰ ষড়যন্ত্ৰ ৰচনা কৰিছে এই ষড়যন্ত্ৰ আমি সকলোৱে মিলি প্ৰতিহত কৰি অসমখন উন্নয়নৰ দিশত কিভাৱে আগবাঢ়ি যাব লাগিব সংকল্প লৈ নিজক প্ৰস্তুত কৰিব আৰু সকলোৱে আগন্তুক দিনত বিলাপিতে কাম কৰি যাব মাননীয় ৰাজ্যিক সভাপতি ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত আমি সকলোৱে আগন্তুক দিনত এইখন ৰাজ্যত ভাৰতীয় জনতা পাৰ্টীক অধিক জনপ্ৰিয় কৰি তোলাৰ বাবে দিনে নিশাই পৰিশ্ৰম কৰিম এইখিনি কথাকে কৈ মই সকলোৰে প্ৰতি শ্ৰদ্ধা আৰু কৃতজ্ঞতা জনাই মোৰ বক্তব্য সামৰিলো ধন্যবাদ ভারত মাতা কি ভারত মাতা কি ভারত মাতা কি ধন্যবাদ।